বই আৰু আৰু কোনে কৰিব কোনে কৰিব কোনে কৰিব আৰু ক কোন মানে আ কি কৈ চাব লাগে অ অ আ এবা ভয় তেতিয়া লছালি কৰি খাওঁ মই মুছি দিছো বা এখন বাস জামা লাগো ভালে এখন কইলে হল কইলে হল বঢ়িয়া আৰু আৰু কোনে কৰে আপুনি ইয়াতে কৰক বা ঠিক আছে ইয়াতে কৰক বাইদেউ বেমাৰ চেমাৰ থাকিব পাৰে আপুনি মুচি লওক নাই এইফালে লৈছিলে মুচি একো নাই হ'ব দিয়া বেমাৰ থাকিলে মাইকী মানুহ বেমাৰ একো নহয় দিয়ক কথা মনে কাৰণ নাহে এনেও নাই তাকেতো কৈছোতো এইটো নধৰিব ধৰিলে কাম নিদিব নহয় এইটো খালী আপ ডাউন আপ ডাউন আপ ডাউন এইটো এইটো ট্ৰিগাৰটো উচা আৰু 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 বঢ়িয়া বাহ বঢ়িয়া আৰু কমে কৰিবা ইয়াতকৈ বেছি ভালকৈ চাউন আৰু ওলোৱাকে চাউন আৰু ওলোৱাকে কোনে কৰিব পুৱা লগাই লওক উঠত এতিয়া আগ জানা চাই লওক আপুনি মিলাই চাই লৈ লওক আপোনাৰ আপোনাৰ কথা আপোনাৰ কথা একো নাই হেৰিয়ে খোৱাহে এতিয়া একো নাই আপুনি এই ট্ৰিগাৰটো এই ট্ৰিগাৰটো এই এইটোৱে আপ ডাউন কৰিলে বাজিব লাহে লাহে নাই এই যে খপত যে হুইচেল বজাওঁ তেনেকুৱা বজাওক অকণমান লগাই লওঁ সোমোৱা নাই লগাই দেখাই দে